চালা মই এজন বেকাৰ প্ৰেমিকা কৈছো চালা চবে কৈ আছে তোৰ হেনো অহা মাহত বিয়া ল'ৰা বোলে মাষ্টৰ চালা মাষ্টৰী নকৰিলেও মইতো কৰো চাকৰি স্কুলত নহলেও তো গাড়ীত কৰো হেণ্ডিমেনগিৰি দিনৰ দিনটো এই নুনমাটি এই চানমাৰি এই জালুকবাৰী এই বশিষ্ঠ আৰু সন্ধিয়া হলে চালা গাড়ীখনকে বনাই লওঁ হোটেল নক্ষত্ৰ চালা চেকাৰ নথকাৰ দিনা মই হৈ পৰো হাজাৰোকা সৌদাগৰ আৰু তহঁতৰ ঘৰত কাম কৰা বাইজনীও কয় মই হেনো বেকাৰ এই কোনজনী কিমান টকা দৰমহা পায় তোৰ মাষ্টৰ দৰাই মই কসম কৈছো তেনে হাজাৰ মাষ্টৰ সদায় আমাৰ গাড়ীত স্কুল যায় মাষ্টৰৰ কথা বাদ দে না চালা কত লাখপতি ডাক্তৰ ইঞ্জিনিয়াৰ উকিল সদায় অহা যোৱা কৰে আমাৰ গাড়ীত কত কোটি টকীয়া জীৱন আমাৰ হাতত এৰি দি বিন্দাছ হৈ যায় আমাৰ গাড়ীত আৰু তোৰ বাপেৰাই তোক মোৰ হাতত গতাই দিবলৈ ইমান ভয় কৰিলে ঠেট চালা মই তোৰ লায়কৰে নহলো না কোনো ৰকম হেই শুন না কালি তোৰ বিয়াৰ খবৰটো শুনাৰ পৰাই মই বৰ কষ্টত আছো বে মই ভবাই নাছিলো তোৰ ফাদাৰে যে এনেকুৱা কিবা এটা কৰিব পাৰে বুলি মই মদ খাওঁ শিখৰ চিগাৰেট খাওঁ সঁচা কিন্তু মোৰ কি তোক খুৱাব পিন্ধাব পৰা ঔকাত নাই বিশ্বাস কৰ চেকাৰ নহাৰ দিনবোৰত খাই বৈ দিনত মোৰ 400-500 টকা থাকি যায় চালা মাহিলী দৰমহাৰ কথাটো নকলোৱে যেনিবা চালা ইমানৰ পিছতো মই তোৰ লায়কৰ নহলো ঠিক মোৰ জীৱন ধুৰ চাল্লা মা কসম তোক লৈ বহুত কথা ভাবিছিলো বে তামাম প্লেন আছিল তোক লৈ তোক নিজৰ কৰি অনাৰ পিছত চালা সৰুকে হলো দোকান এখন দিয়াৰ কথা ভাবিছিলো নিজৰ ভাগৰ মাটিখিনিত এটা ঘৰৰ প্লেন বনাইছিলো পইচাও জমাইছিলো বে আজি সারা প্লেন বৰবাদ হৈ গ'ল মোৰ তোৰ মাষ্টৰ সাহাবে মোৰ সব শেষ কৰি দিলে বে এই শুন না কলেজলৈ যে তই সদায় আমাৰ গাড়ীত অহা যোৱা কৰিছিলি চিট নাথাকিলো যে তোক মই কিবাকে হলো বহুৱাই দিছিলো আৰু তেতিয়া যে তই মোলৈ চাই এই বেকা চাৱনীটো মাৰিছিলি মা কসম দিল খুজ হৈ গৈছিল বে কিন্তু কি কৰিম আজি মোৰ তামাম ট্ৰেজেডি তোৰ দুখতে আজি চালা একে বহাই দুটা ফুল খতম চালা এনে লাগিছে আকৌ বাপেকে স্কুল যাম কলেজ যাম লাগিলে ফৰেন গৈ হলো কিবাকে চাকৰি এটা মেনেজ কৰি ল'ম চালা তেতিয়া মাষ্টৰৰ বুকুত 2 লাখ মাৰি তোক লৈ আহিলে হয় কিন্তু কি কৰিম মোৰে পুৰা কপাল চালা জীৱনত এলপি স্কুলৰ বাৰান্দাই দেখা নাপালো নহয় হ'ব দে যা তই খালাস কৰি দিছো আজি তোক মোৰ পৰা সুখত থাকিবি যা তোৰ মাষ্টৰ বাবুৰ লগত খালি আকৌ কেতিয়াবা আমাৰ গাড়ীত দেখাৰ নচিব হলে এবাৰ হলেও মোলৈ চাই সেই হাঁহিটো মাৰিবি দেই মা কসম সঁচাই তোক বহুত ভাল পাইছিলো ৰে মোৰ দিলত তই সারা জিন্দগী ৰাণী হৈ থাকি গলি ৰে চালা এই দুনিয়া বদলি গলেও মোৰ দিলত তই বৰ বেয়াকৈ থাকি গলি বে মা কসম বৰ বেয়াকৈ থাকি গলি